প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আজি বিকশিত ভাৰতৰ দিশে যাত্ৰা শীৰ্ষক এখন বাজেটোত্তৰ সন্মিলনৰ উদ্বোধনী অনুষ্ঠানত অংশগ্ৰহণ কৰিব লোকসভা আৰু ৰাজ্যসভাত কালি দুহেজাৰ চৌবিছ পঁচিছ বিত্তীয় বৰ্ষৰ সাধাৰণ বাজেট সন্দৰ্ভত আলোচনা অনুষ্ঠিত হয় বাংলাদেশত সংৰক্ষণৰ সংস্কাৰৰ আন্দোলনত এশ পঞ্চাছজন লোক নিহত হোৱাৰ পৰিপ্ৰেক্ষিতত আজি দেশখনত ৰাষ্ট্ৰীয় শোক পালন কৰা হৈছে অলিম্পিকত আজি ভাৰতৰ মনু ভাকেৰ আৰু সৰবজিত সিঙে দহ মিটাৰ এয়াৰ পিষ্টল মিক্সড টিম শিতানৰ ব্ৰঞ্জৰ পদকৰ বাবে প্ৰতিদ্বন্দ্বিতা কৰিব আৰু ভাৰত আজি শ্ৰীলংকাৰ বিৰুদ্ধে তিনিখনীয়া টি টুৱেণ্টি ক্ৰিকেট শৃংখলাৰ তৃতীয় তথা অন্তিমখন খেলত অৱতীৰ্ণ হ'ব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আজি নতুন দিল্লীত বিকশিত ভাৰতৰ দিশে যাত্ৰা শীৰ্ষক এখন বাজেটোত্তৰ সন্মিলনৰ উদ্বোধনী অনুষ্ঠানত অংশগ্ৰহণ কৰিব অনুষ্ঠানত বিভিন্ন খণ্ডৰ সহস্ৰাধিক লোকে ভাগ ল'ব লোকসভাত কালিও দুহেজাৰ চৌবিছ পঁচিছ বিত্তীয় বৰ্ষৰ সাধাৰণ বাজেট সন্দৰ্ভত আলোচনা অনুষ্ঠিত হ'ব আলোচনাত অংশ লৈ বিৰোধী দলৰ নেতা ৰাহুল গান্ধীয়ে জাতি পিয়লৰ দাবী উখাপন কৰাৰ লগতে কৃষকক উৎপাদিত সামগ্ৰীৰ ন্যনতম সমৰ্থন মূল্য দিয়াৰ আইনী নিশ্চয়তা প্ৰদান কৰিবলৈ দাবী জনায় তেওঁ কয় যে এই সমৰ্থন মূল্যৰ ক্ষেত্ৰত আইনী নিশ্চয়তাই কৃষকসকলক নিশ্চিতভাৱে উপকৃত কৰিব লগতে অগ্নিবীৰ আঁচনি সন্দৰ্ভতো প্ৰশ্ন উখাপন কৰিছে আনহাতে গান্ধীয়ে উখাপন কৰা অগ্নিবিৰ আঁচনিৰ প্ৰসংগত প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিঙে কয় যে এই আঁচনি সম্পৰ্কত বিৰোধী দলৰ নেতাগৰাকীয়ে ভালেমান ভ্ৰান্ত ধাৰণা সৃষ্টি কৰিছে আৰু তেওঁ এই সম্পৰ্কত সদনত আলোচনাৰ বাবে সাজু আছে আলোচনাত অংশগ্ৰহণ কৰি স্বাস্থ্য ৰাজ্যমন্ত্ৰী অনুপ্ৰিয়া পেটেলে কয় যে এন ডি এ চৰকাৰে বাজেটত দুখীয়া যুৱক যুৱতী মহিলা কৃষক আৰু মধ্যবিত্ত লোকসকলক অগ্ৰাধিকাৰ দিছে চৰকাৰে কৃষি খণ্ডৰ বাবে এক দশমিক পাঁচ লাখ কোটি টকা বাজেটত ধাৰ্য কৰিছে বুলিও তেওঁ উল্লেখ কৰিছে তেওঁ লগতে কয় যে দক্ষতা বিকাশৰ উপৰি চৰকাৰে পাঁচশটা শীৰ্ষ কোম্পানীত ইণ্টাৰ্ণশ্বিপৰ বাবে এক কোটি যুৱক যুৱতীলৈ এখন আঁচনিও ঘোষণা কৰিছে ইয়াৰ আগেয়ে সদনত আলোচনাত অংশগ্ৰহণ কৰি সমাজবাদী পাৰ্টীৰ ডিম্পল যাদৱে শিক্ষা খণ্ডত বাজেটত আৱণ্টন ধাৰাবাহিকভাৱে হ্ৰাস পাইছে বুলি মন্তব্য কৰিছে ইয়াৰ বিপৰীতে বিজেপিৰ সুৰেশ কুমাৰ কাশ্যপে কয় যে এইবাৰৰ বাজেটে দেশক উন্নয়নৰ ক্ষেত্ৰত নতুন গতি দিয়াৰ উপৰি আমনিৰ্ভৰশীল হোৱাত সহায় কৰিব ইপিনে আলোচনাত অংশ লৈ আৰ এছ পিৰ এন কে প্ৰেমাচন্দ্ৰনে কেন্দ্ৰীয় বাজেটত স্বচ্ছতাৰ অভাৱ পৰিলক্ষিত হোৱা বুলি অভিযোগ উখাপন কৰে বাজেটত ঘোষণা কৰা নতুন প্ৰকল্প বা আঁচনিসমূহলৈ কোনো ধন ধাৰ্য কৰা হোৱা নাই বুলি তেওঁ মন্তব্য কৰে তেওঁ কয় যে কোম্পানীসমূহত কৰা বিনিয়োগে নিয়োগৰ সুযোগ সৃষ্টি নকৰে আলোচনাত অংশ লৈ বিজেপিৰ বিষ্ণু শৰ্মাই কয় যে এইবাৰৰ বাজেটত সমাজৰ প্ৰতিটো খণ্ডৰ লোকৰ প্ৰতি ধ্যান দিয়া হৈছে সাংসদগৰাকীয়ে বাজেটখনক সৰ্বাম্মক আৰু উন্নয়নমুখী বুলি অভিহিত কৰে ইপিনে ৱাই এছ আৰ চি পিৰ পি ভি মিথুন ৰেড্ডীয়ে অন্ধ্ৰপ্ৰদেশক বিশেষ ৰাজ্যৰ মৰ্যাদা প্ৰদান কৰাৰ বাবে চৰকাৰৰ ওচৰত দাবী উখাপন কৰে আলোচনাত অংশ লৈ জে এন কে এন চিৰ আগাৰ চয়াদ ৰোহুল্লা মেহদীয়ে জম্মু আৰু কাশ্মীৰত অতি শীঘ্ৰ নিৰ্বাচন অনুষ্ঠিত কৰিবলৈ দাবী জনায় বিজেপিৰ কমলজিৎ চেৰাবাটে বাজেটখনক ঐতিহাসিক আখ্যা দিয়ে আৰু দেশৰ মহিলাসকলৰ সবলীকৰণৰ বাবে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক ধন্যবাদ জ্ঞাপন কৰিছে বাজেটখনে মহিলাৰ নেতৃত্বত বিকাশ ত্বৰান্নিত কৰিব বুলি তেওঁ মন্তব্য কৰে তেওঁ লগতে কয় যে লাখপতি দিদীৰ লেখীয়া আঁচনিসমূহে দেশৰ বিকাশত মহিলাৰ অংশগ্ৰহণ সুনিশ্চিত কৰিব আলোচনাত এ আই এম আই এমৰ আছাদুদ্দিন ৱেছি চি পি আই এমৰ কে ৰাধাকৃষ্ণন কেৰালা কংগ্ৰেছৰ কে ফ্ৰান্সিছ জৰ্জ জে এম এমৰ বিজয় কুমাৰ হাংছদাক কংগ্ৰেছৰ উজ্জ্বল ৰমন সিং জানসেনা পাৰ্টীৰ বালাচৌৰী বল্লভানিনীকে ধৰি আন ভালেকেইগৰাকী সাংসদে অংশগ্ৰহণ কৰিছে ইয়াৰ পাছত অধ্যক্ষই দিনটোৰ বাবে লোকসভাৰ কাম কাজ স্থগিত ৰাখে ইপিনে ৰাজ্যসভাতো কালি দুহেজাৰ চৌবিছ পঁচিছ বিত্তীয় বৰ্ষৰ বাজেট সন্দৰ্ভত আলোচনা অনুষ্ঠিত হয় আলোচনাত ভাগ লৈ শিৱসেনাৰ সঞ্জয় ৰাউটে বাজেটত কৃষক যুৱক যুৱতী আৰু নিবনুৱাসকলৰ বাবে কোনো ধৰণৰ সুবিধা নাই বুলি অভিযোগ কৰে দেশৰ প্ৰায় পঞ্চাশ শতাংশ কৃষক ধাৰত পত গৈ আছে বুলি তেওঁ মন্তব্য কৰিছে আলোচনাত অংশ লৈ জে ডি ইউৰ সঞ্জয় কুমাৰ ঝাই যুৱক যুৱতী মহিলা আৰু দুখীয়াসকলৰ সবলীকৰণৰ বাবে এখন উন্নয়নমুখী বাজেট উখাপন কৰাৰ বাবে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণৰ শলাগ লয় আলোচনাত বিজেপিৰ ডঃ সুধাংশু ত্ৰিবেদী আৰু লহৰ সিং চিৰিয়া আই ইউ এম এলৰ আব্দুল ৱাহাব কংগ্ৰেছৰ ইমৰাণ প্ৰতাপ গঢ়িকে ধৰি ভালেকেইগৰাকী সাংসদে অংশ লয় পাছত দিনটোৰ বাবে ৰাজ্যসভাৰ কাম কাজ স্থগিত ৰখা হয় কেন্দ্ৰীয় তথ্য আৰু সম্প্ৰচাৰ মন্ত্ৰী অধিনী বৈষ্ণৱে লোকসভাৰ অধ্যক্ষ পদক লৈ প্ৰশ্ন উখাপন কৰা বিৰোধী দলপতি তথা কংগ্ৰেছ নেতা ৰাহুল গান্ধীক সমালোচনা কৰিছে নতুন দিল্লীত সংবাদ মাধ্যমৰ সৈতে হোৱা কথা বতৰাত শ্ৰীবৈষ্ণৱে কয় যে এনে আচৰণে কংগ্ৰেছ নেতাগৰাকীৰ যে সংবিধানৰ প্ৰতি কোনো সন্মান নাই তাকেই প্ৰতিফলিত কৰিছে ইপিনে সংসদৰ বাহিৰত সংবাদ মাধ্যমৰ সৈতে হোৱা কথা বতৰাত সংসদীয় পৰিক্ৰমা মন্ত্ৰী কিৰেণ ৰিজিজুৱে লোকসভাত শ্ৰীগান্ধীৰ আচৰণক গৰিহণা দিয়ে তেওঁ কয় যে অধ্যক্ষ হল সদনৰ ৰক্ষক কংগ্ৰেছ নেতাগৰাকীয়ে অধ্যক্ষক জেৰা কৰি থকা বুলি তেওঁ অভিযোগ কৰে শ্ৰোতাসকলে আকাশ বাণীৰ পৰা ডিজিটেল সাক্ষ ভি হে পাৰম্পৰিক সাক্ষ ভাৰতীয় সাক্ষ অধিনিয়ম মতলব না কানুন এক জুলাই ছে লাগু আজাদ ভাৰত কেনে কানুন বাংলাদেশত সংৰক্ষণৰ সংস্কাৰৰ আন্দোলনক কেন্দ্ৰ কৰি শেহতীয়াকৈ দেশজুৰি সংঘটিত হিংসামক পৰিস্থিতিত শতাধিক লোকৰ মৃত্যুত আজি চৰকাৰে ৰাষ্ট্ৰীয় শোক পালন কৰিছে দেশখনৰ প্ৰধানমন্ত্ৰী শ্বেইখ হাছিনাৰ অধ্যক্ষতাত কালি অনুষ্ঠিত কেবিনেট বৈঠকত এই সিদ্ধান্ত গ্ৰহণ কৰা হয় কেবিনেট সচিব মহম্মদ মাহবুব হুছেইনে বৈঠকৰ পাছত সচিবালয়ত অনুষ্ঠিত এখন সংবাদমেলত আজি সকলোৱে কলা বেজ পৰিধান কৰিব আৰু মছজিদ তথা মন্দিৰত ধৰ্মীয় ৰীতি নীতিৰে উপাসনা কৰা হ'ব বুলি প্ৰকাশ কৰিছে সংৰক্ষণ কেন্দ্ৰিক শেহতীয়া প্ৰতিবাদক কেন্দ্ৰ কৰি সংঘটিত হিংসামক পৰিস্থিতিৰ সময়ছোৱাত দেশখনত মুঠ এশ পঞ্চাছজন লোকৰ মৃত্যু হোৱা বুলি বাংলাদেশৰ গৃহমন্ত্ৰী আজাদুজামান খানে প্ৰকাশ কৰিছে নিহতসকলৰ ভিতৰত আৰক্ষী বিষয়া আৱামী লীগৰ নেতা কৰ্মী ছাত্ৰ ছাত্ৰী আৰু বিভিন্ন বৃত্তিৰ ব্যক্তিও আছে বুলি কালি ঢাকাত এখন সংবাদমেলত তেওঁ জানিবলৈ দিয়ে ইফালে হিংসামক পৰিস্থিতিৰ বাবে বন্ধ হৈ থকা শিক্ষানুষ্ঠানসমূহ পুনৰ মুকলি কৰাৰ ক্ষেত্ৰত চৰকাৰে এতিয়াও কোনো সিদ্ধান্ত গ্ৰহণ কৰা নাই বুলি বাংলাদেশৰ শিক্ষামন্ত্ৰী মহিবুল হাছান চৌধুৰীয়ে কালি প্ৰকাশ কৰে ভাৰতীয় পুৰুষ হকী দলে কালি পেৰিছ অলিম্পিকৰ পুলবিধ আৰ্জেণ্টিনাৰ বিৰুদ্ধে খেলা খেলখন এক এং গ'লত ড্ৰ হয় খেলখনৰ প্ৰথমাৰ্ধত লুকাছ মাৰ্টিনেজে আৰ্জেণ্টিনাক অগ্ৰগতি প্ৰদান কৰে যদিও অন্তিম সময়ত ভাৰতৰ অধিনায়ক হৰমনপ্ৰীত সিঙে গ'লটো পৰিশোধ কৰিছে ভাৰত পৰৱৰ্তী খেলখনত অট্টেলিয়াৰ বিৰুদ্ধে দুই এক গ'লৰ ব্যৱধানত পৰাস্ত হোৱা আয়াৰলেণ্ডৰ বিৰুদ্ধে খেলিব খেলখন ভাৰতীয় সময় অনুসৰি বিয়লি চাৰি বাজি পঞ্চল্লিছ মিনিটত আৰম্ভ হ'ব ভাৰতে সম্প্ৰতি ছটা দলৰ পুল বিত দুখন খেলৰ পৰা চাৰি পইণ্ট লাভ কৰি তৃতীয় স্থানত আছে কোৱাৰ্টাৰ ফাইনেলত প্ৰৱেশ কৰিবলৈ ভাৰতে পুল বিৰ শীৰ্ষ চাৰিটা দলৰ ভিতৰত থাকিব লাগিব পুল বিত সম্প্ৰতি বেলজিয়াম শীৰ্ষত থকাৰ বিপৰীতে অট্টেলিয়া দ্বিতীয় আৰু আৰ্জেণ্টিনা চতুৰ্থ স্থানত আছে ইপিনে বেডমিণ্টনত ভাৰতৰ তাৰকা খেলুৱৈ লক্ষ্য সেনে পুৰুষৰ ছিংগলছৰ গ্ৰুপ এলৰ এখন খেলত কালি বেলজিয়ামৰ জুলিয়েন কাৰাগীক পৰাস্ত কৰি প্ৰথম জয় সাব্যস্ত কৰে তিয়াল্লিছ মিনিট যোৱা খেলখনত ভাৰতীয় খেলুৱৈগৰাকীয়ে একৈশ ঊনৈছ একৈশ চৈধ্যকে মত বিজয় নিশ্চিত কৰে খেলুৱৈগৰাকীয়ে আজি গ্ৰুপৰ অন্তিমখন খেলত এছীয় চেম্পিয়ন জনাত ক্ৰিষ্টিৰ মুখামুখি হ'ব বেডমিণ্টনৰ পুৰুষৰ ডাবলছত ভাৰতৰ স্বাত্বিক চেৰে জয়কি ৰেড্ডী আৰু চিদাগ ছেট্টীৰ যুটীটো কোৱাৰ্টাৰ ফাইনেলত প্ৰৱেশ কৰিছে ইয়াৰ সুবাদত যুটিটো অলিম্পিকৰ ইতিহাসত বেডমিণ্টনৰ পুৰুষৰ ডাবলছৰ কোৱাৰ্টাৰ ফাইনেলত প্ৰৱেশ কৰা ভাৰতৰ প্ৰথমটো দল হিচাপে পৰিগণিত হৈছে অৱশ্যে আৰ্চাৰীত ধীৰাজ বোম্মা দেওৰা তৰুণদীপ ৰায় আৰু প্ৰবীণ যাদৱক লৈ গঠিত ভাৰতীয় পুৰুষৰ দলটো কালি কোৱাৰ্টাৰ ফাইনেলত তুৰস্থৰ বিৰুদ্ধে ছয় দুই ফলাফলত পৰাজিত হয় আৰ্চাৰীত আজি মুঠ ছগৰাকী ভাৰতীয় খেলুৱৈ পুৰুষ আৰু মহিলা উভয় স্থানত ব্যক্তিগত শাখাত প্ৰতিদ্বন্দ্বিতা আগবঢ়াব ব্যক্তিগত শাখাৰ প্ৰথম ৰাউণ্ডৰ এই খেলসমূহ ভাৰতীয় সময় অনুসৰি বিয়লি পাঁচ বাজি চৈধ্য মিনিটত আৰম্ভ হ'ব দিনৰ দুই বাজি দহ মিনিটত চতুৰ্থখন কোৱাৰ্টাৰ ফাইনেলত প্ৰতিদ্বন্দ্বিতা কৰিব ইপিনে ভাৰতৰ মনু ভাকীৰ আৰু সৰভজিত সিঙে আজি দহ মিটাৰ এয়াৰ পিষ্টল মিক্সড টিম শিতানৰ ব্ৰঞ্জৰ পদকৰ বাবে খেলত অৱতীৰ্ণ হ'ব দলটোৱে কালি এইখন খেললৈ যোগ্যতা অৰ্জন কৰে দলটোৱে আজি ভাৰতীয় সময় অনুসৰি দিনৰ এক বজাত দক্ষিণ কোৰিয়াৰ অহ হিয়ে জিন আৰু লি ৱানহৰ বিৰুদ্ধে অৱতীৰ্ণ হ'ব ভাৰত আজি শ্ৰীলংকাৰ বিৰুদ্ধে তিনিখনীয়া টি টুৱেণ্টি ক্ৰিকেট শৃংখলাৰ তৃতীয় তথা অন্তিমখন খেলত অৱতীৰ্ণ হ'ব খেলখন ভাৰতীয় সময় অনুসৰি সন্ধিয়া সাত বজাত পাল্লেকেলে আন্তঃৰাষ্ট্ৰীয় ক্ৰিকেট ষ্টেডিয়ামত খেলোৱা হ'ব ভাৰতে ইতিমধ্যে দুই শূন্য ফলাফলে শৃংখলাত অপ্ৰতিৰোধী অগ্ৰগতি লাভ কৰিছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আজি বিকশিত ভাৰতৰ দিশে যাত্ৰা শীৰ্ষক এখন বাজেট উত্তৰ সন্মিলনৰ উদ্বোধনী অনুষ্ঠানত অংশগ্ৰহণ কৰিব লোকসভা আৰু ৰাজ্যসভাত কালি দুহেজাৰ চৌব্বিছ পঁচিছ বিত্তীয় বৰ্ষৰ সাধাৰণ বাজেট সন্দৰ্ভত আলোচনা অনুষ্ঠিত হয় অলিম্পিকত আজি ভাৰতৰ মনু ভাকে আৰু শৰৱজিত সিঙে দহ মিটাৰ এয়াৰ পিষ্টল মিক্সড টিম শিতানৰ ব্ৰঞ্জৰ পদকৰ বাবে প্ৰতিদ্বন্দ্বিতা কৰিব আৰু ভাৰত আজি শ্ৰীলংকাৰ বিৰুদ্ধে তিনিখনীয়া টি টুৱেণ্টি ক্ৰিকেট শৃংখলাৰ তৃতীয় তথা অন্তিমখন খেলত অৱতীৰ্ণ হ'ব নমস্কাৰ